জানাইছো আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅত মই গীতাশ্ৰী ইডিৰ সমন অবৈধ হস্তবাৰৰ বাবে এইখিনি কথা কৈ ইডিৰ সমন উপেক্ষা কৰিলে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে বিগত সময়ছোৱা যিধৰণে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ সমন সম্পূৰ্ণৰূপে আওকাণ কৰিছিলে নক্সাত কৰিছিলে উপেক্ষা কৰিছিলে আকৌ হস্তবাৰৰ বাবে ইডি এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ সমন অবৈধ বুলি কৈ হস্তবাৰৰ বাবে উপেক্ষা কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে ইডিৰ সমন উপেক্ষা কৰি আজিও ইডিৰ কাৰ্যালয়ত উপস্থিত নাথাকিল দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী বাতে উপস্থিত নহয় বুলি ইতিমধ্যে দলে স্পষ্ট কৰি দিছে ইডিৰ সমন উপেক্ষা কৰা সন্দৰ্ভত আপে সংবাদ মাধ্যমক কলে সংবাদমেল পাতি ইডিৰ সমন হৈছে অবৈধ লগতে কলে যে ইডিয়ে উপৰ্যুপৰি সমন জাৰি কৰাৰ বিপৰীতে আদালতৰ ৰায়লৈ অপেক্ষা কৰাটো উচিত আছিল লক্ষণীয়ভাৱে দিল্লী আবকাৰী নীতি সন্দৰ্ভত সোধা পোছাৰ বাবে অৰবিন্দ কেজৰিৱালক ইডিয়ে বাৰে বাৰে সমন জাৰি কৰাৰ পিছতো কেজৰিৱাল ইডিৰ কাৰ্যালয়ত হাজিৰ নোহোৱাৰ বাবে দিল্লী আদালতৰ কাষ চাপিছিল কেন্দ্ৰীয় বিধি বলবৎকাৰী সংস্থাটো এই মুহূৰ্তত আমি দিল্লী বিধানসভালৈ আপোনালোকক পোনপটীয়াকৈ লৈ গৈছো কেজৰিৱালে আগবঢ়াই আছে মুখ্যমন্ত্ৰীগৰাকী আগবঢ়াইছে ভাষণ পিছলে দু তিন চাল চাৰ চাল জবচে আপুনি বিল নাহি দিয়ে উচ দৌৰান আগৰ আপকি দো য়া দো চে জ্যাদা অ'কে ৰিডিং মিলতি হে এছি ৰিডিং জো আপ ভি সহমত হো জল বোৰ্ড ভি সহমত হে দো য়া দো চে জ্যাদা অ'কে ৰিডিং হে তো উনকো মান লিয়া জায়েগা উসকি এভৰেজ লে লি যায়গী ওর উসকি এভৰেজ সে বাকি সারে মহিনো কো মাল্টিপ্লাই কর দিয়া যায়েগা ভাই আপকি এক রিডিং আ রহি হে মান লো 18000 লিটার এক রিডিং হে 21000 লিটার আপ কহতে হো ইয়ে দো সহি হে আর আজি দিল্লির বিধানসভাত ইয়া কেজরিওয়ালে ভাষণ আগবঢ়াইছে কিন্তু এই গোটেই ঘটনাটো সন্দৰ্ভত হস্তবাৰৰ বাবে ইডিৰ সমন যাতে উপেক্ষা কৰিছে কিন্তু ইয়াৰ পূৰ্বে 17 ফেব্ৰুৱাৰী দিনা দিল্লীৰ ৰোজ এভিনিউ আদালতে গোচৰৰ শুনানিৰ বাবে কেজৰিৱালক আদালতত উপস্থিত থাকিবলৈ নিৰ্দেশনা দিছিল সেই শুনানিটো অনুষ্ঠিত হৈছিলে 17 ফেব্ৰুৱাৰীত অৰ্থাৎ আজি দুদিন পূৰ্বে একেটা দিনতে দিল্লী বিধানসভাত আস্থা ভোট থকাৰ অজুহাতত ভিডিঅ' কনফাৰেন্সিঙৰ ব্যৱস্থাৰ জৰিয়তে আদালতত হাজিৰা দিছিল অৰবিন্দ কেজৰিৱাল অৰ্থাৎ আদালতৰ নিৰ্দেশ মানি আদালতত উপস্থিত আছিলে কিন্তু অনলাইন যোগেদি বা ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে লগতে কেজৰিৱালে বিধানসভাত বাজেট অধিৱেশন চলি থকাৰ পৰিপ্ৰেক্ষিতত মাৰ্চৰ প্ৰথম সপ্তাহ পৰ্যন্ত আদালতত উপস্থিত থাকিবলৈ নিৰ্দেশ নিদিবলৈ অনুৰোধ জনাইছিল আদালতে পৰৱৰ্তী শুনানিৰ দিন 16 মাৰ্চ নিৰ্ধাৰণ কৰিছে তাৰ মাজতে ইডিয়ে আকৌ দিলে সমন ষষ্ঠবাৰৰ সমন আছিল আৰু সেই সমন উপেক্ষা কৰিছে অৰবিন্দ কেজৰিৱালে তেওঁ উপস্থিত নহয় বুলি স্পষ্ট কৰিছে অৰ্থাৎ আওপকীয়াকৈ 16 মাৰ্চ পৰ্যন্ত ইডিৰ সমনৰ পৰা ৰক্ষাও পৰিছিল কেজৰিৱাল যিহেতু আদালতৰ পৰৱৰ্তী শুনানি আছে 16 তাৰিখে 16 মাৰ্চত গোচৰ শুনানি সম্পূৰ্ণ নোহোৱাৰ পাছতো ইডিৰ সমনক লৈ ক্ষুব্ধ হৈ পৰিছে আম আদমি পাৰ্টি সেয়ে ইডিৰ সমনক অবৈধ আখ্যা দিছে ইয়াৰ পূৰ্বে অৰবিন্দ কেজৰিৱালে 2 ফেব্ৰুৱাৰীত ইডিৰ পঞ্চমখন সমন উপেক্ষা কৰিছিল 18 জানুৱাৰীত ইডিৰ কাৰ্যালয়ত উপস্থিত থকাৰ বাবে দিয়া চতুৰ্থখন সমন উপেক্ষা কৰিছিল দিল্লীৰ মুখ্যমন্ত্ৰীজনে আৰু বিজেপিৰ ফালৰ পৰা আহিছে প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী বাৰে বাৰে মুখ্যমন্ত্ৰী এজনে বাৰে বাৰে ইডিৰ সমন উপেক্ষা কৰাৰ পৰিপ্ৰেক্ষিতত বিজেপি হোচাৰ হৈ পৰিছে অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে जैसा कि हमें पूरी उम्मीद थी कि इस बार फिर अरविंद केजरीवाल ईडी के समन को इवेड करेंगे और वही हुआ कानून के प्रति उनका कोई सम्मान नहीं है पिछली 5 बार दिखा चुके हैं छठी बार हुआ है कि उन्होंने ईडी का समन को इवेड किया है अब कह रहे हैं कि इलीगल है चूंकि ईडी खुद कोर्ट गई है मामला कोर्ट के अंदर है तो भाई साहब आप परसों पेश क्यों नहीं हुए जानबूझकर आपने विधानसभा के अंदर कॉन्फिडेंस मोशन लेके आए ताकि इसको लिंगर ऑन करे उसको खींच सके हेमंत सोरेन याद है अरविंद केजरीवाल साहब 10 समनों को इवेट किया था कोर्ट भी गए थे कोई राहत नहीं मिली आखिरकार उनको 10 समन के बाद ईडी के सामने प्रस्तुत होना पड़ा और अंतर्गत उनकी गिरफ्तारी हुई क्योंकि वो सवालों के जवाब नहीं दे पाए आपको भी बहुत सारे सवालों के जवाब दे रहे हैं अरविंद केजरीवाल साहब अरविंद याद है ना उन्होंने क्या कहा था कि 5% से 12% कमीशन जो है वो आपके सामने हुई है और आपकी मौजूदगी में हुई है इन सवालों के जवाब देने हैं 300 करोड़ रुपए का मनी ट्रेल का जिक्र माननीय सुप्रीम कोर्ट ने किया है उसका जवाब देना है समीर महिंद्रू का बयान है कि आपने कहा था उनको कि विजय नायर इज माय बॉय ये आपको जवाब देना है अरविंद केजरीवाल साहब इसलिए मेरा कहना है
जितना मर्जी आप भाग लीजिए, जितना मर्जी आप ईडी के समन को वेट कर लीजिए, आखिरकार एक दिन आपको ईडी के सामने प्रस्तुत होना ही पड़ेगा। আন কিছু খবর, দুদিনের বাবে স্থগিত কৃষকর দিল্লি চলো প্রতিবাদী কার্যসূচী। কৃষক বিদ্রোহর সাময়িক বিরতি, কৃষক বিদ্রোহ দুটা দিনের বাবে সাময়িক বিরতিত দুটা দিনের বাবে স্থগিত রাখিছে কৃষকসকলে দিল্লি চলো প্রতিবাদী কার্যসূচী। যেহেতু আলোচনা হয়েছে আলোচনাত তেওঁলোকৰ প্রতি কিছু আস্থা, তেওঁলোকৰ প্রতি কিছু আশ্বাস দিছে কেন্দ্রীয় সরকারে। কেন্দ্রীয় সরকারের সঙ্গে কৃষক প্রতিনিধির হওয়া যে চতুর্থলানি বৈঠক, সেই বৈঠকের অন্তত কৃষকসকলে দুটা দিনের বাবে প্রতিবাদ স্থগিত রখার সিদ্ধান্ত গ্রহণ করে। দেওবারে চণ্ডীগড়ত হওয়া প্রতিবাদী কৃষকর সঙ্গে চণ্ডীগড়ত কেন্দ্রীয় সরকারের যখন চতুর্থলানি বৈঠক সোমবারে পুয়ী নিশা পর্যন্ত চলে, আর এই আলোচনাতে কেন্দ্রের প্রতিবাদী কৃষকক পাঁচ বছরীয় পরিকল্পনার প্রস্তাব আগবাইছে। এই প্রস্তাব অনুসরি সরকারে কৃষকর ন্যূনতম সমর্থন মূল্যত মাহ জাতীয় শস্য, কপাহ আর মাকৈ ক্রয় করব, অর্থাৎ এই পাঁচটা বছরের সরকারের প্রস্তাব। এই প্রস্তাব অনুসরি সরকারে কৃষকর ন্যূনতম সমর্থন মূল্যত MSP মাহ জাতীয় শস্য, কপাহ আর মাকৈ ক্রয় করব। পাঁচ বছরলে সরকারে কৃষকর ক্রয় করার চুক্তি করে কৃষকসকলের সঙ্গে। আর কেন্দ্রীয় মন্ত্রী অর্জুন মুন্ডা, পীযুষ গোয়েল আর নিত্যানন্দ রায়, লগতে পাঞ্জাবর মুখ্যমন্ত্রী ভগবন্ত মানে কৃষক প্রতিনিধির সঙ্গে আলোচনাখনত ভাগ লৈছিল। আলোচনার অন্তত প্রতিবাদী কৃষকর সঙ্গে চতুর্থলানি আলোচনা ফলপ্রসূ হওয়া বলে জানালে কেন্দ্রীয় মন্ত্রী পীযুষ গোয়েলে। मेरा विश्वास है जिस अच्छे वातावरण में आज की चर्चा हुई है, उस वातावरण में दोनों पक्ष सकारात्मक सोच के साथ, हम चाहते हैं कि कॉटन पुनर्जीवित हो, पंजाब फिर एक बार कॉटन की खेती में, कापूस की खेती में अपना प्राथमिक स्थान ले। तो जो भी किसान कॉटन की खेती भी पुनर्जीवित करता है, शुरू करता है फिर से, उनके लिए भी कॉटन कॉर्पोरेशन ऑफ इंडिया इसी प्रकार का एक 5 साल का करार करेगी, लीगल एग्रीमेंट करेगी, और 5 साल तक जो भी उत्पादन इन खेतों से आएगा डाइवर्सिफिकेशन करने के माध्यम से या पुनर्जीवित करके कॉटन के खेतों से, उसको 5 साल के लिए MSP पर, जो CACP द्वारा निर्धारित MSP होता है, उस पर खरीदने का एक प्रस्ताव सामने आया है। কেন্দ্রের প্রস্তাবর অন্তত আলোচনাত ভাগ লওয়া কৃষক নেতায় সাময়িকভাবে প্রতিবাদ বিরত রখার সিদ্ধান্ত গ্রহণ করে। স্থগিত রাখিছে দুটা দিনের বাবে প্রতিবাদী কার্যসূচী। কৃষক নেতৃত্ব অন্যান্য কৃষক প্রতিনিধির সঙ্গে বিষয়টি আলোচনা করব, আলোচনায় মিলিত হব। একে সময়তে কেন্দ্রের প্রস্তাবর সঙ্গে বা প্রস্তাবে কৃষকসকলক কিমান উপকৃত করব, সেই বিষয়ে বিশেষজ্ঞরও পরামর্শ তেওঁলোকে লব, আর তারপরে পরবর্তী পদক্ষেপর কথা জানাব। কিন্তু কেন্দ্রের প্রস্তাব মনপুত নহলে, যদি তেওঁলোকৰ মতে নহয়, তেওঁলোক সন্তুষ্ট নহয়, 21 ফেব্রুয়ারীত কৃষকে পুনৰ আৰম্ভ কৰিব দিল্লী চলো প্ৰতিবাদী কাৰ্যসূচী, এই হুংকাৰো তেওঁলোকে দিছে। মন্ত্ৰী মহোদয়ে প্ৰেছ কে সামনে প্ৰস্তাৱ ৰখা হয়, আব হমনে কহা ঠিক হে, আপ জো প্ৰস্তাৱ হমে দে ৰহে হে, হম ইস মিটিং মে ইসকে উপর কোই নিৰ্ণয় নাই লে সকতে, তো হম আপনে সবি সাথিয়ো কে সাথ অর কোই কৃষি বিশেষজ্ঞ থে और अन्य माहर, कानून के कोई माहर से सबसे इस प्रस्ताव की समीक्षा करेंगे, तब निर्णय ले सकेंगे इसके बारे में क्या करना है। तो आज हम जाके इसी तरह के अपने साथियों के साथ विचार विमर्श करेंगे, उसके बाद क्या होगा। और जहाँ तक दिल्ली जाने का निर्णय था हमारा, वो अभी स्टैंड बाय है। हमने कहा है कि आज 19 होगी 20 21 को 11 बजे हम पीसफुली ढंग से आगे बढ़ेंगे। हाँ, उसके बीच में हम चाहेंगे, हमारी ओर से पूरा प्रयास होगा कि हम अपनी बात फिर केंद्र के समक्ष रख दें। आज उसका माध्यम कुछ भी हो सकता है, तो केंद्र इन 2 दिनों में कोई और, जैसे मंत्री महोदय ने भी कहा कि कुछ बातें अभी है, उसके बारे में हम भी दिल्ली जाके विचार करेंगे। লখিমপুৰৰ পৰা আহিছে এটা নৃশংস ঘটনাৰ খবৰ। লখিমপুৰৰ শিমলুগুৰিতে নৃশংস ঘটনা ঘটিছে, য'ত 7 মহীয়া কন্যা শিশুক ডিঙি চেপি হত্যা কৰিলে পেহাকে। পৰকীয়া প্ৰেমৰ কৰুণ পৰিণতি, মৃত্যু ঘটিছে কণমানি
हात मोहिया कन्या शिशुटी हिमलुगुरी आरक्षी चकीर अंतर्गत जुटुलीबारी बाली पथार संघटित नृशंसकांड गांव बाबुल शकियार पत्नी जोनाली शकियार हात मोहिया कन्या सन्तानक टेटु चेपी हत्या कर अभियोग पेहक पंकज दत्तर विरुद्ध सम्पर्क पंकजर फुलखाली बाबुल और बाबुलर पत्नी जोनाल सहित अवैध प्रेम अभियोग पंकज दत्तर विरुद्ध देवबारे निशा घर कू नथकार सूझ लो जोनाल कन्या সন্তানটিক নিজৰ সন্তান বুলি কৈ টেটু চেপি হত্যা কৰিলে পংকজে উল্লেখযোগ্য যে জোনালীৰ স্বামী বাবুল হৈকিয়া কৰ্মহুত্ৰে গুজৰাটত থাকে আৰু তাৰ মাজতে ঘৰখনত এই হাতমহীয়া কন্যা শিশুটিৰ হত্যাকাণ্ড সংঘটিত হ'ল গোটেই অঞ্চলটোতে ব্যাপক প্ৰতিক্ৰিয়া দেখা গৈছে ভাইটি আহি পেলানি ছোৱালীজনী টেটু চেপাটি মাৰি পেলালে মই বোলো কেলে কাহা ছোৱালীজনী বোলে তহঁতৰ ছোৱালীজনী মই বোলো কেলে কৈছে মোৰ ছোৱালী বোলে সেইজনী মই মোৰ ছোৱালী মই মাৰোঁ কি কৰোঁ সেইটো মোৰ কথা তাৰপৰা তেতিয়া হেনো বোৱাৰীজনীয়ে হেনো কৈছিলে মই নিদিওঁ ছোৱালী মই নিদিওঁ মাৰিবলৈ তেতিয়া হেনো কৈছে দে নহ'লে তোকো মাৰিম পংকজ দত্ত পংকজ দত্ত হয় বাচ্চাটো এতিয়া সাত মাহ আছিলে মোৰ ল'ৰাটো গুজৰাটত থাকে বোৱাৰীজনী অকলে আছিলে সময়খিনিতে এটা বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল অতি সোনকালে এই ৰেলখন জনসাধাৰণ ইয়াৰ ব্যৱহাৰী আৰু ইয়াৰ ছাত্ৰ ছাত্ৰীসকলৰ উপকৃত হোৱাকৈ ট্ৰেইনৰ ব্যৱস্থা কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ তাৰ লগতে লখিমপুৰ লোকসভা সমষ্টিৰ সাংসদ যিগৰাকী প্ৰদান বৰুৱা প্ৰদান বৰুৱাই এতিয়া পাঁচটা বছৰ এপ্ৰিলত লোকসভা ইলেকশ্যন হোৱাৰ লগে লগে তেওঁ এতিয়া আহিব বিভিন্ন ধৰণৰ চলাহী কথা খাব মিথ্যাচাৰ আশ্ৰয় ল'ব কিন্তু বিগত পাঁচটা বছৰে এই ট্ৰেইনখনৰ ক্ষেত্ৰত তেওঁ লোকসভা সদনত এটাও কিন্তু শব্দ মাত মতা আমি দেখা নাই গতিকে এইজন সাংসদক ৰাইজে ইয়াৰ প্ৰত্যুত্তৰ দিয়াটো উচিত আৰু প্ৰত্যুত্তৰ দিবৰ কাৰণে মই আহ্বান জনাইছো তাৰ লগে লগে স্থানীয় বিধায়কগৰাকীৰ ভূমিকাও তেওঁৰ কথা কৈ লাভে নাই তেওঁ অতি চতুৰ ব্যক্তি বুলি ক'লেও ভুল কৰা নহ'ব গতিকে আমি ৰেল বিভাগক অতি শীঘ্ৰেই এই ৰেল চলাচলৰ যিটো ব্যৱস্থা এই ব্যৱস্থা প্ৰৱৰ্তন কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ ইয়াৰ অন্যথা অনাগত দিনত কিন্তু ডাঙৰ অঞ্চল স্বাধীনতা আন্দোলনৰ ভূমিকা গ্ৰহণ কৰিব এই কথাটো স্পষ্ট কথা ডিব্ৰু শদিয়া ৰেলপথৰ বৰহাবজান হাঁহচৰা ডুমডুমা ৰূপাই চাইদিন তালাব আৰু ডাঙৰি ৰেল ষ্টেচন ছয়টা বন্ধ কৰি দি ৰেল প্ৰশাসনে 1965 চনৰ ভাৰত চীন যুদ্ধৰ জীয়া সাক্ষী বিজড়িত ডিব্ৰু শদিয়া ৰেলপথত ৰেল সেৱা বন্ধ কৰি দিয়া ঘটনাই কি সূচায় বুলি এতিয়া অসমৰ সাংসদসকলকো সচেতন মহলে প্ৰশ্নবান এৰিবলৈ ধৰিছে শেহতীয়াভাৱে ৰেল প্ৰশাসনে 2023 চনৰ নৱেম্বৰ মাহৰ পৰা উপৰোক্ত ৰেলপথটোত ডেমো ৰেল সেৱাও বন্ধ কৰি ৰাখিছে ইয়াৰ বাবে স্থানীয় ৰাইজৰ যথেষ্ট অসুবিধা তথা সমস্যাৰ সৃষ্টি হৈছে একেবাৰে পূব প্ৰান্তত অৱস্থিত শেষৰটো ৰেল ষ্টেচন ডাঙৰি ষ্টেচন বৰ্তমান গৰু গোহালিলৈ পৰিণত হৈছে সকলোৰে সুবিধা হোৱাকৈ পুনৰ যাতে ৰেল সেৱা আৰম্ভ কৰিব পাৰে তাৰ বাবে স্থানীয় ৰাইজে ভাৰতীয় ৰেল বিভাগক সংবাদ মাধ্যমৰ জৰিয়তে অনুৰোধ জনাইছে আপুনি বাৰু পাহাৰ সাজিব পাৰিব নেকি কিন্তু এই অসম্ভৱকে যেন সম্ভৱ কৰিছে নলবাৰীৰ এজন ব্যক্তিয়ে মই উপস্থিত আছো নলবাৰী জিলাৰ কেন্দুকুচিত আৰু কেন্দুকুচিত এখন মানৱসৃষ্ট পাহাৰে এতিয়া সকলোৰে চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে আপুনি যদি এইফালে যায় তেতিয়া এই পাহাৰখন আপোনাৰ চকুত পৰিব আচলতে নলবাৰী জিলাত কোনো পাহাৰ নাই এই পাহাৰ নথকা নলবাৰীত তপন দত্ত বৰুৱাই সাজি তুলিছে এখন মানৱসৃষ্ট পাহাৰ নিজৰ একান্ত প্ৰচেষ্টাত তেওঁ এই পাহাৰখন গঢ়ি তুলিবলৈ সক্ষম হৈছে মোৰ লগত তপন দত্ত বৰুৱা আছে কথা পাতিম পাহাৰৰ ওপৰত আছো গতিকে এখন মানৱসৃষ্ট পাহাৰ মানুহে বনোৱা এখন পাহাৰ কেতিয়াও কোনো কালে নুশুনা এটা কথা মানুহে জানো পাহাৰ সৃষ্টি কৰিব পাৰে কিন্তু সেই অসম্ভৱকে যেন তপন দত্ত বৰুৱাই সম্ভৱ কৰি তুলিছে তপন দত্ত বৰুৱা এটা আছে মোৰ লগত বৰুৱাই ক'ব কেনেকে আৰম্ভণি কৰিছিল পৰিকল্পনা কিয় কিয় বনালে পাহাৰ কিয় বনালে আচলতে পাহাৰৰ লগত প্ৰকৃতিৰ কথাটো খুবেই জড়িত হয় তেতিয়া
আমি 15 চন মান হেৰি কৰিছো, মই তেতিয়া হেৰি আছিলো 97 মই নীলাচল পাহাৰত মই বিএছচি কৰি আছিলো, তেতিয়া মই মানে এল চি বি কলেজত বিএছচি কৰি থাকোঁতে নীলাচল পাহাৰত আছিলো মই। পাহাৰৰ প্ৰতি যিটো মৰম ভালপোৱা প্ৰেম বুলি কয় তাত জাগিছিল। তাৰপিছত মই সদায় বুজিছিলো পাহাৰ কি, পাহাৰৰ লগত প্ৰকৃতিৰ লগত কেনেকুৱা সম্বন্ধ। তো তেতিয়া খুব এটা ইচ্ছা আছিলে পাহাৰ, মই নীলাচল পাহাৰত থাকিম নহয়তো মই ঘৰত এখন পাহাৰ বনাম। সেই প্ৰচেষ্টাত পাহাৰ বনালো, কিন্তু ইমান সহজ নহয়। সংরক্ষণ পাহাড়তো এটা নিদর্শন, এটা প্রতীকী মানে এটা প্রতিবাদ, এটা মৌন প্রতিবাদ যে মানে পাহাড় বনাইছো ভাঙা বিলাকে লাজ পোৱা, কিয় পাহাড় বিলাক ভাঙি আছে, সৃষ্টিত হেৰি করা সৃষ্টিগত কৰি থৈ যোৱা পাহাড় বিলাক ইমান বা প্রকৃতির ইমান বহু প্রয়োজন আছে। পরিভ্রমী চরাই সকল ফালে আপনি পুখুরী দেখব, আর পুখুরীর পারতে এখন পাহাড়, আর পাহাড়ত বিভিন্ন ধরনের গছ গছনে গড়ি বর্তমান হয়ে উঠিছে। নামি যাম আপনি তলফালৰ পৰা চালে দেখিব এখন সম্পূৰ্ণ এখন পাহাৰ, আপুনি নামি আহিব লগা হৈছে। আৰু এই পাহাৰখনৰ চাৰিওফালে আচলতে পুখুৰী আছে, আৰু এই পুখুৰীসমূহ এই পুখুৰীৰ যিসমূহ পাৰ আছে পাৰসমূহত এতিয়া পৰিভ্ৰমী চৰাইসমূহ আহে, বিভিন্ন ধৰণৰ চৰাই আহে। আৰু তপন দত্ত বৰুৱাই নিজে ক'লে আচলতে তেওঁ নীলাচল পাহাৰৰ কাষতে আছিলে আগতে গুৱাহাটীত থাকোঁতে, গতিকে নিজৰ ঘৰতে এখন পাহাৰ সৃষ্টি। কলিয়াবৰ হাৰমতিত এক ভয়ংকৰ পথ দুৰ্ঘটনা, যাত্ৰীবাহী বাছ আৰু কিয়া বাহনৰ মুখামুখি সংঘৰ্ষ, নিয়ন্ত্ৰণ হেৰুৱাই নাম্বৰ নামৰ এই বাছখনক খুন্দা মাৰিছিলে বাহনখনে, আৰু দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে দুজনকৈ লোক, এজনৰ অৱস্থা অতি সংকটজনক। দৃশ্য দেখি অনুমান কৰিছে এই দুৰ্ঘটনা কিমান ভয়ানক। আহত লোক দুজনক জখলাবন্ধা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আৰু যাত্ৰীবাহী বাছখন গোলাঘাটৰ পৰা গুৱাহাটী অভিমুখী আছিল, কিয়া বাহনখন নগাঁৱৰ পৰা যোৰহাট অভিমুখী গৈ আছিল। নিয়ন্ত্ৰণ হেৰুৱাই এই দুৰ্ঘটনাত পতিত হ'ল কিয়া বাহনখন, মুখামুখি সংঘৰ্ষ হৈছিলে, আৰু এই মুখামুখি সংঘৰ্ষত বাহনখনত থকা দুজনকৈ লোক যথেষ্ট আঘাতপ্ৰাপ্ত হৈছে, এগৰাকীৰ অৱস্থা অতি সংকটজনক। কলিয়াবৰৰ ঘটনা হাৰমতিত এই পথ দুৰ্ঘটনা, আৰু কলিয়াবৰৰ হাৰমতিত এই পথ দুৰ্ঘটনা, যাত্ৰীবাহী বাছ আৰু কিয়া বাহনৰ মুখামুখি সংঘৰ্ষ, নিয়ন্ত্ৰণ হেৰুৱাই নাম্বৰ নামৰ এই বাছখনত গৈ খুন্দা মাৰিছিল কিয়া বাহনখনে, দুৰ্ঘটনাত গুৰুতৰভাৱে আহত দুজনকৈ লোক, এজনৰ অৱস্থা সংকটজনক। শিলচৰৰ তাৰাপুৰৰ শিৱবাৰী পথত দেওবাৰে নিশা সংঘটিত হয় এক ভয়ানক অগ্নিকাণ্ড। ক্ষুদিৰাম চাৰণীত বসবাস কৰা এগৰাকী লোকৰ এজন বাসিন্দাৰ ঘৰত শ্বৰ্ট চাৰ্কিটৰ ফলতেই জুইৰ সূত্ৰপাত ঘটাৰ সন্দেহ কৰা হৈছে। লগতে ঘটিল এটা চিলিণ্ডাৰ বিস্ফোৰণৰ ঘটনা। অগ্নিকাণ্ডত অট্টালিকাটোৰ সৈতে সংলগ্ন এটা টেণ্ট হাউচ সম্পূৰ্ণৰূপে জুইত জাহ গৈছে। অগ্নি নিৰ্বাপকৰ তৎপৰতাত নিৰ্বাপন কৰা হয় জুই, আৰু অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সা সম্পত্তি সম্পূৰ্ণৰূপে জুইত জাহ গৈছে। আমরা বাইরে দেখছি, আমরা যারা ঘরে আসলো না তারা ঘরে পিছিয়ে দিয়ে আগুন লাগিয়েছে, কেমন লাগছে আমরা জানি না, হঠাৎ করে শর্ট সার্কিট হয়েছিল তার লাগে আমরা আগুন লাগিয়েছে। আমরা তারপরে বাইরেছি, বাইরে খুব নিবারণের চেষ্টা করছি কিন্তু তবুও নিচ্ছে না। তারপরে আমরা সবাই মিলে জল ডালছি, যতটুক জিনিস আমরা বার করতে পারছি কিন্তু বার করতে পারছি না। আমরা আমরা সব মানুষের বেশ ছোটো ছোটো বাচ্চা আসলো তারা সব বার করছি ঘর থেকে। আমরা একদম বয়স্ক ঠাম্মা আসলো তাদেরও বার করছি আমরা ঘর থেকে, সব জ্বলে গেছে, কেয়ার করে কিছু বাকি রয়েছে না। মানক বৰগোহাঁই ক্ষমাদান, মৃত্যুদণ্ডৰ দৰে চৰম শাস্তিৰ ৰায়দান ৰদ কৰিলে আলফা স্বাধীনে। আত্মসংশোধনৰ সুবিধাৰ বাবে পৰেশ বৰুৱালৈ লিখিত আবেদন আৰু ঘৃণনীয় জাতিদ্ৰোহী কাৰ্য পুনৰাই নকৰাৰ নিশ্চয়তা প্ৰদান কৰিছে বৰগোহাঁই। 5 বছৰলৈ সংগঠনৰ সদস্য পদৰ অযোগ্য ঘোষণা কৰা হৈছে, আৰু এবছৰ শাৰীৰিক শ্ৰমদানৰ শাস্তি মানস বৰগোহাঁইক, 4 বছৰ নিৰীক্ষণত থাকিব মানস বৰগোহাঁই, এয়া হ'ব মানস বৰগোহাঁইৰ অন্তিম সুযোগ। নিউজ 18লৈ আলফা স্বাধীনৰ ইমেইল বিবৃতিত উল্লেখ কৰা হৈছে এইখিনি কথা।
ৰাইজ, মই যি অসমনীয় অপৰাধ কৰিছিলোঁ তাৰ বাবে মোৰ যি মৃত্যুদণ্ডৰ ৰায় ঘোষণা হৈছিল আজি সেই ৰায় বাতিল হৈছে। তাৰ বাবে সমূহ অসমবাসী ৰাইজক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ, কাৰণ আপোনালোকৰ অনুৰোধ ৰক্ষা কৰি সংগঠনে মোক আজি পুনৰ জীৱনদান দিছে। সেয়েহে মই সংগঠনৰ লগত আপোনালোকৰ ওচৰত মই চিৰ ঋণী হৈ ৰ'ম আৰু মোৰ এই যি জীৱনদান এই দানৰ প্ৰতিদানস্বৰূপে মই সমূহ অসমবাসী আৰু সংগঠনৰ কাৰণে মোৰ শেষ উশাহ থকালৈকে সংগঠনৰ স্বাৰ্থত, জাতিৰ স্বাৰ্থত আৰু দেশ মাতৃৰ সেৱাৰ কাৰণে মই নিজকে উচৰ্গা কৰি যাম। আমাৰ প্ৰশিক্ষণৰ সময়ত অসম আৰক্ষীয়ে যিধৰণে সংগঠনৰ বিৰুদ্ধে কথা কৈ আমাৰ ব্ৰেইন ৱাশ্ব কৰিছিল, ইয়াত আহি দেখা পালোঁ সেই সকলোবোৰ কথা সম্পূৰ্ণ ওলোটা। ইয়াত যিধৰণে জ্যেষ্ঠজনে কনিষ্ঠজনৰ প্ৰতি থকা দায়বদ্ধতা আৰু ভাতৃত্বসুলভ দৃষ্টিভংগীৰে সকলোৱে থাকে, তাক দেখি মই যি আমাৰ সকলোবোৰ কথা বা সকলোবোৰ প্ৰকৃত সত্য সংগঠনৰ আগত ব্যক্ত কৰিবলৈ মই উৎসাহিত হ'লোঁ আৰু সকলোবোৰ কথা সেয়েহে খুলি সংগঠনৰ আগত ব্যক্ত কৰিলোঁ। মই আজি সঁচাকৈ অনুতপ্ত যে কেইটামান টকা পইচা, ধন সম্পত্তি বা আট্টালিকা, কেইখনমান বিলাসী গাড়ী বা ৰাস্তা ঘাটে এটা জাতিৰ অস্তিত্ব ৰক্ষা কৰিব নোৱাৰে। এটা জাতিৰ অস্তিত্ব ৰক্ষা কৰিবলৈ হ'লে প্ৰকৃততে লাগিব জাতীয় চেতনাবোধ, দেশপ্ৰেম, তেতিয়াহে এটা জাতিৰ অস্তিত্ব জীয়াই থাকিব। আমাৰ দৰে একাংশ যুৱ প্ৰজন্মক এছাম অসম আৰক্ষীৰ উচ্চ পৰ্যায়ৰ বিষয়াই যেনেধৰণে টকা পইচা আৰু ক্ষমতাৰ প্ৰলোভন দেখুৱায়, এনেধৰণৰ জাতিদ্ৰোহী কামৰ বাবে নিয়োগ কৰে, সেইসকলক মই ক'ব বিচাৰিছোঁ, তোমালোকে এনেধৰণৰ জাতিদ্ৰোহী কামৰ পৰা বিৰত থাকা। সমূহ অসমবাসী ৰাইজৰ লগতে মই সংগঠনৰ ওচৰত হাতযোৰ কৰি নিশ্চয়তা প্ৰদান কৰিছোঁ, মোৰ মৃত্যুদণ্ড ৰায়ৰ পৰিৱৰ্তে সংগঠনে মোক যি শাস্তি প্ৰদান কৰে সেই শাস্তি মই গ্ৰহণ কৰিম আৰু সম্পূৰ্ণ সহায় সহযোগিতা কৰিম। আৰু মোৰ ক্ষেত্ৰত যদি এনে ভুলৰ পুনৰাবৃত্তি হয় তেনেহ'লে সংগঠনৰ সংবিধান মতে মোক যি শাস্তি প্ৰদান কৰে সেই শাস্তি মই বিনা প্ৰতিবাদে গ্ৰহণ কৰিম। ইয়াৰ ক্ষেত্ৰত সংগঠন জগৰীয়া নহয়, ইয়াৰ ক্ষেত্ৰত সম্পূৰ্ণ জগৰীয়া মই নিজে হ'ম। এইটোৱে ক'ব খোজোঁ, আমাৰ অনুৰোধ ৰক্ষা কৰি পৰেশ বৰা ডাঙৰীয়াই যিটো চৰম শাস্তিৰ পৰা ৰেহাই দিলে তাৰ বাবে আমি অশেষ ধন্যবাদ দিছোঁ। আৰু এতিয়া এইটোৱে কথা পিছৰ যাতে তেওঁক আৰু বিশেষ শাস্তি নিদিয়ে। আৰু এতিয়া দীঘলীয়া টাইম এটা যেনেকৈ 5 বছৰ দিন তেওঁ থাকিবলগীয়া হৈছে, নিজকে সংশোধন কৰিবৰ কাৰণে সেইখিনি যাতে পৰেশ বৰা ডাঙৰীয়াই সকলোখিনি বিচাৰ বিবেচনা কৰিব যাতে শাস্তি নিদিব। পিতৃমাতৃ হিচাপে কেনেকুৱা অনুভৱ? সেইটোৱে আজি বহুত শুনি বহুতেই মানে আনন্দ লাগিছে যে এই চৰম শাস্তিৰ পৰা পৰেশ বৰা ডাঙৰীয়াই ল'ৰাটোক ৰেহাই দিছে। সেয়ে বহুত বহুত ধন্যবাদ।